আর জেএনইউ মানে এই দেখো 3 দিন মানে হেৰি কৈছে ইন্টারভিউ, 3 দিন ইন্টারভিউ মানে এই চৰাই চিৰিকটি নেউলৰ বিষয়ে বা সাপৰ বিষয়ে জীৱ জন্তুৰ বিষয়ে মোক 3 দিন মানে বৈঠকত সুধিছে দিল্লী। দিল্লীত সুধোঁতে মই জেএনইউ বাইদে মই তেতিয়া প্ৰতিটো কথাই বুজাই দিছোঁ, চক মানুহ শ্ৰেষ্ঠ জীৱ, সেয়েহেতু সাপটোৱে দৌৰি আহিছে নেউলটোৱে খেদা মাৰি আহিছে, নেউলটোৱে খেদা মাৰি আহিছে, সাপটোৱে মানুহটোক খুটিবলৈ অহা নাই, তাৰ মানুহটোক দেখিলে নেউলটো গুচি যাব, সাপটো বাচি যাব। সেইদৰে সাপটো সেইদিনা কালি পূজা তেওঁ উত্তম শইকীয়া আৰু চাংমা গৈছিল সেইদিনা ফণ্টিয়া টিভিত, তেওঁলোক কালি ফোন কৰিছে মই বোলো আপোনালোকে আহিব, আপোনালোকৰ কথাটো কৈয়ে থাকোঁ। তেওঁ মানে সাপটো বোলে কেলৈ আহিছে সাপটো, যে সাপটো অকণমান ফেটটো তোলাই দিওঁ, ফেটি সাপ বোলে সাপটো কোনোদিন মানুহ অপকাৰ নকৰে, ই গাঁতত থকা নিগনিবোৰ খায়, ই থাকে আৰু নিগনিয়ে মানুহৰ শস্য লোকচান কৰে বুলি পেলাই সি মানুহক সহায়হে কৰিব, আৰু কাৰ্বন ডাই অক্সাইডটো যিটো খায়, যিটো বিষাক্ত গেছ খায়, ফেটি খাবই খাব পাৰে, শোষণ কৰিব পাৰে, সেইকাৰণে ইটো আমাৰে কাম কৰে, ই দুখ পালেহে মানুহক খুটে। সেইদৰে বাঘটোৱে পোৱালি দিলে মানুহটো কাষলৈ আহে, মানে যিটো মতা বাঘটো কিটো বাঘে খাব নোৱাৰে, বাচিব যদিও বনৰীয়া জন্তু কিন্তু বাঘটো আঁতৰি গৈছে, হৰিণাটো বাচি গৈছে। প্ৰতিটোৱে প্ৰতিটো জীৱ জন্তুৱে মানুহলৈ আশা কৰে আৰু মানুহক জীৱন ৰক্ষা কৰিবলৈ তেওঁলোক, কিন্তু সেইবোৰ প্ৰাণী মানুহে মাৰিব নালাগে। হাতীটোৱে সেইদৰে আহে, খোৱা বস্তু বিচাৰি আহে, মানুহ মাৰিবলৈ নাহে। যিটো দঁতাল হাতী নিমাতী ঘাটত পৰিছিল, তেওঁ ৰাতিপুৱা আহি 5টা বজাত আহি মোৰ তাত সোমায়, সোমালত মই কৈছোঁ বাবা খাবলৈতো একো নাই, আপুনি যাওক বৃন্দাবনত সোমাই থাকক। তেতিয়া বেক হোৱাকৈ বোকা খোপা এনেকৈ লৈ মোক স্বাগতম জনাইছে, তেতিয়া তেওঁ সোমাইছে। তাৰপিছত এমাহ থাকি তাত খানা পিনা দিলে বাৰু নিমাতি, তেতিয়া মৰি গৈছে। সেইকাৰণে এইটো হাতীটো তেওঁলোকো কম নহয়, তেওঁলোকৰ অন্তৰ্যামী বস্তু, তেওঁলোকে সকলোৱে জানে, হয় আমি আজি নেজানো এই হাতীজন কিয় আহিছে ইয়ালৈ, সেইটো কোনেও ক'ল পাৰ, অতীতত তেওঁলোকে সৰুজন কোনোবাদিনা আমাৰ পূৰ্বপুৰুষত কিন্তু তেওঁলোকৰ ৰাস্তা আছে, সেইটো তেওঁলোক আঁকিবই। এতিয়া শ্ৰীলংকাত চুনামি হৈছে, শ্ৰীলংকাৰ 3 দিনৰ আগতে ওখ টিমনাত উঠি আছে 250 হাতী, তেওঁলোক কিন্তু বানপানী নহয় কিন্তু মানুহে মৰিছে। গতিকে সেইবোৰ জীৱ জন্তু আমাক নতুন শিক্ষা দিয়ে, মানুহক জ্ঞান দিয়ে, তেওঁলোকে ভাল বিবেচনা শক্তি আছে, কিন্তু মানুহৰ ঘৰ খায় আৰু মানুহৰ ঘৰ ভাঙিলেহে খাবলৈ পাব, তেওঁলোকে পেটৰ ভোকত আহিছে, তেওঁলোকৰ ঘাঁহ এইযোৰ হাতীয়ে মানুহৰ আগত গছৰ পাত খাইছিল, এতিয়া মানুহে কি খায় তাক বিচাৰিছিল, কাৰণ তেওঁলোকৰ খাদ্যবোৰ মানুহে ধ্বংস কৰি পেলায়, মুকলি কৰি পেলায়, সেইটো এতিয়া মানুহে কি খায় তাক বিচাৰে। দয়া ময়া মানুহৰ হাতী আৰু মানুহৰ সংঘাত দিনক দিনে বৃদ্ধি হৈছে, ইয়াৰ কাৰণ নথকা নহয়, সেইবোৰ কাৰণে তেওঁলোকৰ খাদ্যখিনি সম্পূৰ্ণ সলনি হৈ গৈছে। যিবোৰ আগত গছৰ পাত খাই আছিল এতিয়া মানুহে কি খায় তাক বিচাৰিছে, কাৰণ তেওঁলোকৰ থকা ঠাইবিলাকৰ খাদ্যবিলাকৰ নাইকিয়া হৈ গ'ল, মানুহে কৰাটোকে বিচাৰিছে। এতিয়া ধৰি লওক বিকল্প ব্যৱস্থা, আৰু এটা কথা হৈছে এতিয়া এতিয়া দেৱালীত যে ইমান কলপুলি কাটে, সেইটো এটা কাৰণ আপোনাৰ, সেইটো এটা প্ৰদূষণৰ যুগ, প্ৰদূষণত হাতী মানুহৰ মাজত সেইটো হেৰি আছে, আৰু মানুহে কলগছ ৰুবলৈ এৰি দিছে, গছ গছনি ৰুবলৈ এৰি দিছে, কাটিবহে জানিছে, প্ৰদূষণযুক্তহে কৰিব পাৰিছে, মানুহক লাগে আধুনিকতা, কিন্তু তেওঁলোকে এই বস্তুবিলাক সংৰক্ষণ কৰিব পৰা নাই। ধৰক ঘনচিৰিকা চৰাইটো আমাৰ অসমৰ পৰা নাইকিয়া হৈ গৈছে, চুঙা বাদলিটো নাইকিয়া হৈ গৈছে, টুকুৰা চৰাই নাইকিয়া হৈ গৈছে, হয়তো আজি জাপানত টুকুৰা চৰাই বাঁহটো 7,000 আৰু মতা বাঁহটোৰ দাম 5,000, গতিকে এইবোৰ সংৰক্ষণৰ ব্যৱস্থা ফৰেষ্ট ডিপাৰ্টমেণ্টৰো নাই। মই এখন চাইছোঁ, কথা পাতিছোঁ, তেওঁলোকৰ এইটো মানে হেৰিত পৰিকল্পনা আয়োগৰ সেইবিলাক নাই, মানে পৰিকল্পনা লোৱা ভুল নীতিৰ কাৰণে এইবোৰ বস্তু বিলুপ্ত হৈ গৈছে, যাক মানে ইহঁতৰ খেৰি ঘৰ নাইকিয়া হ'ল, মানুহক আধুনিকৰণ লাগে, গাঁৱে ভূঞে চব টিঙে, আৰু চুঙা নাই, বাঁহৰ চুঙা নাই, থাকে ক'ত, থাকিবলৈ নথকা মানে আমিয়ে বিলুপ্ত কৰিম। সেইদৰে প্ৰতিটো জলচৰ প্ৰাণীও সেইদৰে বিষাক্ত খাদ্যৰ মানে বিহ, মানে যিবোৰ এতিয়া দৰৱ উলিয়াইছে সেইবোৰত কীটনাশক ঔষধ দি পা তলৰ মাছ পৰ্যন্ত চব মৰি গৈছে, সাপ পৰ্যন্ত মৰি গৈছে, মানে খেতি কৰিবলৈ লগায়, খেতি কৰিবলৈ দিছে কি পানীত দিয়ে বা চব এই মাছবিলাক, আমাৰ লোকেল যিবোৰ মাছ সেইবোৰ চব বিলুপ্ত হৈ গৈছে, যেন এইবিলাক আমাৰ নাছিলেই নে কিবা নে। এতিয়া জীৱ বৈচিত্ৰৰ ওপৰতো এনেকুৱা হৈছে, ধৰক চিয়াং ডিষ্ট্ৰিক্ট অৰুণাচল প্ৰদেশ, তেওঁলোকে বান্ধ দিছে, পানীৰ তলত যে জীৱাশ্ম থাকে
সেইটো কিন্তু গবেষণা কৰা নাই সেইবোৰ বিলুপ্ত হৈ গৈছে পানী তলৰ জীৱাশ্ম বিলুপ্ত হৈ গৈছে গতিকে ইমানবোৰ কৰি মানুহৰ কি লাভ আছে যে গোলকীয় উষ্ণতা বৃদ্ধি হ'ব ইয়াত এতিয়া আশা ৰাখিছোঁ এনভাইৰনমেণ্টেল ছায়েন্স পৰিৱেশ বিজ্ঞান এল পি স্কুলৰ পৰা সোমোৱাই দিলে সেইটো সেই আদিম যুগৰ সভ্যতাৰ কথাবিলাক সোঁৱৰাই তেওঁলোকৰ ছাবজেক্টটো যদি প্ৰতিজন ল'ৰা ছোৱালীয়ে প্ৰেক্টিকেলি গছ ৰুই তাক সংৰক্ষণ কৰি ডাঙৰ কৰিবলৈ যদি শিক্ষা দিয়ে তেতিয়া বিশ্ববাসীয়ে আকৌ পুনৰ জীৱিত হৈ জীয়াই থাকিব পাৰিব তাৰ বাদে বিকল্প ব্যৱস্থা নাই সেইহেতু এইবোৰ গ্লোবেল এইটো তাতো গছ ৰুবলৈ গছে ৰুবলৈ দিছে এজোপা গছ বিশ্বৰ 900 মানুহে ইমানকণ মাটি দিছে মোক ৰুবলৈ দিছে দেখাইছে গাঁত খান্দিছে শিলগুটিটো হেৰি কৰি দিছে গতিকে তেনেকুৱাবিলাক কাৰণত যদি বিশ্ববাসী প্ৰত্যেকজন মানুহে কৰে তেতিয়া পৃথিৱীখনক বচাই ৰাখিব পৰা যাব এতিয়া আপুনি গছপুলি ৰুই থাকোঁতে আপোনাৰ পৰিয়ালটো আপুনি পোহপাল দিয়াৰ ক্ষেত্ৰত আপোনাৰ কেনেকৈ সুবিধা হয় সুবিধা মানে এনেকুৱা হওক ধৰক ভাৰত চৰকাৰে বা অসম চৰকাৰে মোক আজিলৈকে ৰেচন কাৰ্ড দিব পৰা নাই মই এতিয়া গৰু ম'হ পুহিছোঁ গৰু ম'হ গাখীৰকণে বা দমৰা মতা পোৱালিবিলাক বিকোঁ যেনে তেনে এতিয়া বৰ্তমান চলিছোঁ মানে তেওঁলোককো প্ৰতিপাল কৰে পৰিয়ালটোকো পোহপাল দিব লাগিব আৰু সেইটো সংৰক্ষণৰ দায়বদ্ধতাটো নিজে গৰু চৰাই চৰাই ম'হ চৰাই চৰাই সেইবোৰ মানে সংৰক্ষণ কৰি ৰখা হৈছে তেওঁ কোনোবা কাটিবলৈ মোকে কাট হেৰু এইবোৰ কাটিলে কি লাভ আছে প্ৰতিবাদমুখী হ'লেও মই মানে বুজা দিওঁ গছেতো ঘৰ ভাঙিবলৈ নাযায় গছে একে জেগা ৰৈ থাকে তাৰ ডাল পত্ৰ মানুহে খায় পাতবোৰ জীৱ জন্তুৱে খায় এইবাৰ সেই বানপানীত মানুহে তাৰ মানুহক শিক্ষা এটা দিছে যে আউট অফ ৰিজাৰ্ভৰ আউট অফ চব গৰু উঠি গুচি গ'ল বানপানীত কিন্তু ৰিজাৰ্ভৰ মাজত যিবোৰ গৰু ঘটি থাকিলে সিহঁতে মানে নমৰিল তেতিয়া মানে গছে কিমান মানুহক বচাইছে সেইবোৰ কথা মানে এইবাৰ আকৌ নতুনকৈ নীতি শিক্ষা এটা ইয়াত মানুহক দিছোঁ যে গতিকে গছ গছনি ৰুবই লাগিব প্ৰত্যেকটো মানুহে ৰুব লাগিব সেইকাৰণে মই গুৰুত্ব দিছোঁ যে গছ যোৱাৰ ডিষ্ট্ৰিক্ট আগত কৰি লওঁ তাৰপিছত উজনি অসম কলৈ যাব লাগে যাম আৰু আপোনাৰ পৰিয়ালে আপোনাক কেনেদৰে সহায় কৰিছে এই ক্ষেত্ৰত তেওঁলোকে অনুপত গছপুলি ৰুবৰ সময়ত আৰু লগাই দিওঁ আৰু তেওঁলোকক শিক্ষা দিওঁ আৰু সহায় কৰে এনেই গছ গছনি ভাল পায় আৰু তাহাঁতৰ মই নাথাকিলে বাধা দিয়ে কাটিবলৈ নিদিয়ে মানে ল'ৰা ছোৱালীবিলাক মাইকী মানুহ এইবোৰ মানে তাত প্ৰায়ে থাকেই এতিয়া সৰুটো তাৰপৰা ইয়ালৈ আহিবলৈ মন মাজুলীৰ বিষয়ে আপুনি কি কয় মাজুলীত কি হৈ আছে ধৰি লওক তেনেকুৱা মাজুলী এনেকুৱা হৈছে ধৰক আমি প্ৰকৃতিক বাধা দিছোঁ কেনেকৈ বাধা দিওঁ মাজুলী সকলোৱে জানে ফ্লাড এফেক্টেড এৰিয়া তাত মাথাউৰিৰ প্ৰয়োজন নহয় আৰু বিশ্বৰ আটাইতকৈ সাৰুৱা মাটি তাত মাথাউৰিটো কোনো কাৰণে প্ৰয়োজন নাছিল Start again at that answer. Great. It's very good. Doing very good. Yeah, thank you. The sun's setting. Yep. It looks beautiful. Great. Yeah. Start. Yeah. Majuli. মাজুলী সংৰক্ষণৰ ক্ষেত্ৰত এনেকুৱাটো ভয়ানক সৃষ্টি হৈছে 1970 পৰা যেতিয়া মাথাউৰিবোৰ দিলে ব্ৰহ্মপুত্ৰ 70 পৰা দিলত ব্ৰহ্মপুত্ৰৰ বুকত 194 দক্ষিণ উত্তৰে দক্ষিণে উপনৈ আছে সেই মাটিবিলাকত পাহাৰ কাটি দিছে জংঘল কাটিছে তাৰ বালি অনুপত ব্ৰহ্মপুত্ৰতে পৰিছে আৰু তাতে ভাৰত চৰকাৰে কি কৰিলে জাহাজ বন্ধ কৰি দিলে মাথাউৰিবোৰ দি দিলে ব্ৰহ্মপুত্ৰ নদীখন এই 194 বালি অসমতে পৰে ব্ৰহ্মপুত্ৰতে পৰে ব্ৰহ্মপুত্ৰ নদী ভাৰতবৰ্ষৰ একমাত্ৰ পুৰলিংগ এখেতক নিয়ন্ত্ৰণ কৰা বহুত কঠিন আছে মানে প্ৰকৃতিৰ ওপৰত এখেতৰ বিশ্বৰ মানে পৰিৱেশটো বেলেগ তাৰ তাৰ মানুহে প্ৰকৃতিক বাধা দিবলৈ গ'ল মাথাউৰিটো দিলে বাধা দিলে আগত পানী গৈ যায় সমানে গুচি যায় পানীটো অগভীৰভাৱে এটা নদীতে গুচি গৈছে এতিয়া যেতিয়া জাহাজো বন্ধ কৰিলে মাথাউৰি দিলে তাৰ বালিবোৰ পৰি ব্ৰহ্মপুত্ৰ নদী এতিয়া এই গাঁওবিলাকতকৈ বহুত ওপৰত আছে গতিকে এতিয়া আমাৰ মাথাউৰিবিলাক বিজ্ঞানসন্মত নহয় যিকোনো পৰ্যায়ত সেইটো মাথাউৰি অভাৰ ফ্লাড হ'লে মানে অভাৰ বৰষুণ যদি দিয়ে পাহাৰ সেইটো মানে আলিটো ছিঙিবই সেইটো স্বাভাৱিক গতি গতিকে মাজুলীক ৰক্ষণাবেক্ষণ দিবলৈ হ'লে
মাজুলীত উদ্যোগবিহীন মহকুমা, ভাৰতবৰ্ষৰ উদ্যোগবিহীন মহকুমা। সেই ঠাইত ভাৰতবৰ্ষত মাটি নাই, অসমত মাটি নাই বুলি কয়, কিন্তু মাটি বহুত আছে। ধৰক কিমান হেক্টৰ ভূমি শদিয়াৰ পৰা ডুবুৰীলৈ মাথাউৰি আছে, কিমান উপনৈত মাথাউৰি আছে। তাৰ ঠাইত অষ্ট্ৰেলিয়াৰ ভিটিকাবনতকৈ আমাৰ অসমৰ নাৰিকল গছটো মাটিৰ সংৰক্ষণ, গৰাখনীয়া সংৰক্ষণত বেছি জোৰ। নাৰিকল গছ যদি কৃষি মন্ত্ৰালয়ে যদি দুই কাষে কাষে প্ৰত্যেক ঘৰ মানুহৰ বীজজোপাকৈ দিয়ে, তেতিয়া সেই গছজোপা গছৰ বদলিও তেওঁ সেই গছ নাৰিকল গছৰ গোলকীয় উষ্ণতা নিবাৰণ কৰিব, আৰু পৃথিৱীৰ বিখ্যাত কপৌফুলপাহ সেই গছত থাকিব। পৃথিৱীৰ বিখ্যাত অসমৰ টুকুৰা চৰাই ইঞ্জিনিয়াৰ তেওঁলোকে বাস ল'ব, তাৰ গুটিয়ে উদ্যোগ গঢ়িব। তাৰ তেলে আজি গোটেই বহু মাটি দখল কৰি সৰিয়হ খেতি কৰি চলিব না, নাৰিকল তেল খালেও হ'ব। নাৰিকল তেলৰ চুটলি উদ্যোগ যদি কেইবাটাও উদ্যোগ গঢ়িব পৰা যায়, যদি সেইটো কৰে প্ৰথম মাজুলী মহকুমাটো যদি দিয়ে, তাত থকা দুখীয়া মানুহবিলাকৰ অৰ্থ, সামাজিক আৰু সকলোখিনিয়ে টনকিয়াল হ'ব। ভিটিকা বনতকৈ মাজুলীত নাৰিকল গছ ৰুলে মাথৰে কাষে কাষে, নৈ কাষে কাষে সেইটো বেম, কাৰণ তাৰ মাটিটো বিশ্বৰ ভিতৰতে সাৰুৱা। তাৰ মাটিটো ইয়াত যদি 7 বছৰত গুটি লাগে, তাত 5 বছৰত লাগিব। গতিকে সেই উদ্যোগটো প্ৰথম পদক্ষেপত মানে তাতে ল'বলৈ, পিছত কৃষি বিশ্ববিদ্যালয়ে আমন্ত্ৰণ কৰিছে, কোনদিনা আমন্ত্ৰণ কৰিব, মই সেইটো তেওঁক কৃষি মন্ত্ৰালয়ৰ পৰা গোটেই 5 বছৰীয়া পৰিকল্পনা পৰিছে, অকল সেই প্ৰজেক্টটোকে ল'বলৈ ক'ম, ফাৰ্ষ্ট প্ৰজেক্টটো মাজুলী ল'বলৈ। তাৰপিছত আপোনাক গৰাখহনীয়াই আপোনাক কিবা মানে দিগদাৰি দিছে নেকি? গৰাখহনীয়াই এইটো প্ৰকৃতিৰ অৱদান, মানে খৰচ উঠা হৈ গৈছে, যিমান ব্ৰহ্মপুত্ৰটো বাম হৈ গৈছে ইমান স্পীডত গৈছে, ই ঠেকা খুন্দা খাই এইটো গৰাখহনীয়াই খাব, এইটো প্ৰকৃতিক বাধা দিব নোৱাৰে, সেইটো মানুহে কৰি লৈছে। জাহাজ বন্ধ কৰি দিছে, বাটত মানে এক্সিডেণ্ট বেছি হৈছে, জাহাজত মাল কঢ়িয়া বাছবোৰ আগত আছিল, তেতিয়া এক্সিডেণ্ট নাছিল, এই ককিলামুখতে জাহাজ চপায়, নিমাতি ঘাটতে চপায়, তেতিয়া ইমান এক্সিডেণ্ট নাই। প্ৰকৃতিক বাধা মানে মানুহে নিজে সৃষ্টি কৰি লৈছে, নিজে আনি লৈছে আঁকোৱালিক, প্ৰকৃতিৰ ওপৰত অন্যায় কৰাৰ কাৰণে প্ৰকৃতিয়ে তাক মানুহে জানিও নেজানে, দেখিও নেদেখে, তাক বাৰম্বাৰ প্ৰকৃতিয়ে সোঁৱাই আছে যে তোমালোকে এনেকৈ কৰিছা, আমি এনেকৈ দেখাইছোঁ। আপুনি ফৰেষ্ট মেন অফ ইণ্ডিয়া মানে পুৰস্কাৰটো দিওঁতে আপুনি কেনেকুৱা অনুভৱ কৰিছিলে? মইতো ভবা নাই, মোক সুধিছে অনুভৱ মানে কি আৰু, মই এইটো যিমান ভাল লাগিব লাগে সিমানো ভাল লগা নলগা কৰা মানুহ কৰি আছোঁ, কোনে কি ক'লৈ লৈ গৈছে মই এইটো নিজে ক'ব নোৱাৰোঁ। গতিকে ফৰেষ্ট মেন অফ ইণ্ডিয়া দিছে, 3 দিন ইমেইল কৰি কৰি সুধি সুধি গোটেই ইণ্ডিয়াৰ ৰাজ্যবিলাকত তেনেকুৱা মানুহ নাই বুলি ক'লে, তেতিয়া ফৰেষ্ট মেন অফ ইণ্ডিয়া উপাধি যেতিয়া দিছে, তৰুণ গৈ 3:20 তৰুণ গগৈ মানে মোলৈ ফোন কৰিছে, দেশৰ গৌৰৱনাৰ কাৰণে তোমাক শুভেচ্ছা দিছোঁ, সেয়াই হ'লে। আপুনি ভাবেনে সেই এৱাৰ্ডটোৱে মাজুলীৰ মাজুলী আৰু পৰিৱেশ সংৰক্ষণৰ ক্ষেত্ৰত কিবা প্ৰভাৱ পেলাব পাৰে? সেই সংৰক্ষণ সেই আপোনাৰ যিটো আপুনি যিটো এৱাৰ্ড পালে, এৱাৰ্ড পালে অকণমান পাৰিব, নিশ্চয় পাৰিব, কাৰণ এই নাৰিকল উদ্যোগটো যদি গঢ়ে নহয়, যিহেতু মাজুলীয়ে অৰহৰ বিদেশী পৰ্যটক আহিয়ে থাকে, তাৰ পৰা অৰ্থনীতিভাৱে এপাহ কপৌফুল বিকিলে 3,000 পাব, 3,000 পাব, তাৰ টুকুৰা চৰাই বাঁহটোলে এটা বাঁহ বিকিলে মানে 7,000 পাব, তাৰ মানুহেই পাব। গতিকে প্ৰত্যেক ঘৰ এই দুখীয়া শ্ৰেণীৰ মানুহ তেতিয়াই চহকী হৈ যাব, মানে এটা অৰ্থনৈতিকভাৱে টনকিয়াল হ'ব তাৰ মানুহ। সেইকাৰণে অৰহৰ প্ৰচেষ্টাত মই ভাবিছোঁ এইষাৰ কথা কৃষি মন্ত্ৰালয়ক বা য'তেই নহওক মই অনুৰোধ কৰিম যে সেইটো প্ৰথম তাত দিয়ক, সেই মানুহখিনি উপকাৰৰ কাৰণেহে লাগে, গৰাখনীয়া ৰোধ কৰিবৰ কাৰণে। আৰু নাৰিকল গছে এটা কথা আছে, সি হালি নপৰে, সদায় থিয়কৈ থাকে, নদীয়ে গৰা কাটিলেও যিমান হ'লেও থিয়কৈ থাকে, সি তেতিয়া প্ৰটেকশ্যনটো যদি ঘনাই ঘনাই ৰোৱা হয় তেতিয়া আৰু প্ৰটেকশ্যন হ'ব, তাৰপৰা মানুহৰ চাহিদা পূৰণ হ'ব, গোলকীয় উষ্ণতা নিবাৰণ হ'ব, আৰু জীৱ বৈচিত্ৰ মাজুলীতে থাকিব, অন্য নাথাকে, তাৰ ল'ৰাবোৰ অলপ ষ্টিকে, আৰু প্ৰত্যেকে কৰে মানে। মই আশা ৰাখিছোঁ এই প্ৰথম প্লেনটো যদি তেওঁলোকে এইটো যদি গ্ৰহণ কৰে, প্ৰথম মাজুলীত দিবলৈ ক'ব, তাত মানে 5 বছৰত সেইটো গুটি লাগি এইটো উদ্যোগ গঢ়িলে, বাকীবোৰ 7 বছৰ লাগিব, 2 বছৰ বেগ হৈ যাব, তেতিয়া আকৌ ইহঁত হোৱালে এইখন আকৌ ফিট কৰিব পৰা হ'ব, অসমৰ বিভিন্ন জেগাত সেইবোৰ কৰিব পৰা হ'ব। আপুনি ভাবে নেকি যে এতিয়া নগৰ চহৰত বাস কৰা মানুহখিনিয়ে
প্রকৃতিক ভাল পোৱাৰ ক্ষেত্ৰত প্রকৃতিক সন্মান কৰা মানে অবজ্ঞা কৰিছে না এটা নিশ্চয় কৰিছে আমি দেখা পোৱা গৈছো গাঁওবিলাকো দেখা পোৱা গৈছো ৰক এমেৰিকা দিলে 1000 কোটি টকা প্ৰত্যেক পঞ্চায়তত 50 লাখ কৈ দিলে আৰু তেওঁলোকে নিম নগৰ বনাবলৈ ক'লে আমাৰ যোৰহাট ডিষ্ট্ৰিক্ট নিম নগৰ মানে মহানিমৰ নগৰ কিন্তু গছ ৰুইছে কাটি পুহ মাহত তেতিয়াতো গছ ৰুলে নহয় অসমৰ মানুহেতো গছ নুৰুৱে এনেই জব কাৰ্ডত পইচাকেইটা খৰচ কৰি দেখালে এজোপা গছো নাই এতিয়া একদম গোটেই যোৰহাট ডিষ্ট্ৰিক্টটো সেইটো অবাবত গ'ল তাৰমানে আমাৰ প্ৰশাসন বা যিবিলাক মন্ত্ৰীয়ে হওক নগৰবাসীয়ে হওক গছ ৰোৱা ৰুব নাজানেই মানে আৰু তেওঁক যদি জনা হ'লে ধৰক ছ'চিয়েল ফাৰ্ষ্টে গছ ৰোৱাত মোৰ ৰাষ্ট্ৰসংঘৰ এটা অনুমোদিত সন্তা তেওঁলোক জানে সময়টো অসমৰ পৰিৱেশটো কোনদিনা গছ ওলাই হয় তেওঁলোকক সুধিব পাৰে কিন্তু সুধিলব এই নুসুধাটোতে নুসুধাৰ কাৰণে পৰিৱেশটোৰ কাৰণে ৰুব নজনাৰ কাৰণে সেই দূৰদৰ্শ এতিয়া যিটো উত্তাপ পাইছোঁ এতিয়া বিজ্ঞানীসকলে নক'লেওতো নিজে উত্তাপটো কিমান গৰম হৈছে নিজে অনুভৱ কৰিছে এতিয়া এই বছৰটো ক্লাইমেটটো আকৌ চেঞ্জ হৈ গৈছে যোৱা বছৰ ডিচেম্বৰ জানুৱাৰী লাষ্টলৈকে মানে গৰমেই আছে বিদেশী চৰাই পৰিবহণকাৰী চৰাইবোৰ অহাই নাই কিন্তু এইবাৰ আকৌ এই কাতি মাহ আহিন মাহতে আহিল মানে জলবায়ুটো আমি নিজে কেতিয়া চেঞ্জ হৈছে ক'ব পৰা নাই এতিয়া আমাক তাক দেখুৱাই দিছে প্ৰকৃতিয়ে যে আমাক এনেকৈ কৰাৰ কাৰণে আমি যেতিয়াই তেতিয়াই আহিবলৈ ল'ম এতিয়া বানপানী পুহ মাহতো হ'ব পাৰে এতিয়া হেৰি মাহতো হ'ব পাৰে মাঘ মাহতো হ'ব পাৰে কাৰণ ধাৰাষাৰ বৰষুণৰ হ'বই আৰু এইটো জীৱ জন্তুক আপোনাৰ বন্ধু বুলি কয় কেনেকৈ জীৱ জন্তু মানে বন্ধুৱে আৰু চাই ভাল লাগে অইনাটো কিমান ধুনীয়া তাক চাই থাকিলে চাই থাকিব মন যায় তাক আকৌ মানুহে ধৰি খায় সেইদৰে বাঘটো চাবলগীয়া বস্তু নহয় যায় হাতীটোতো কিমান ধুনীয়া পৃথিৱীত ইমান ধুনীয়া জীৱ জন্তু ক'তো নাই হাতী পোৱালি দেখিলে ভাত খাবলৈ মন নাযায় ইমান সুন্দৰ গতিকে প্ৰতিটো বস্তুৰ প্ৰতিটো হেৰি থাকে এতিয়া সাপটো দেখিলেওতো বেয়া নালাগে সাপটো এটা মুগা ফেটি এটা ক'লা ফেটি মুচুৱা সাপ সিহঁতৰ বিভিন্ন ৰঙৰ বিভিন্ন হেৰিবিলাক দেখি পেলাইতো ভাল লাগে মানুহে যেনেকৈ কাপোৰ কেইটা ৰঙৰ পিন্ধে মানুহে জানি পেলাই পিন্ধে আৰু গতিকে সিহঁতৰ জানি শুনি প্ৰত্যেকটো জীৱৰ প্ৰত্যেকটো জীয়াই থকাৰ অধিকাৰটো প্ৰত্যেকৰে আছে সেইকাৰণে প্ৰাণীকুল জীৱ জন্তুবিলাক বা মানুহ এবিধ প্ৰজাতিহে একেহে জীৱটো একেই একো প্ৰজাতিহে এটা মানুহ প্ৰজাতিয়ে বিশেষ একো চেঞ্জ নহয়তো অকল কাপোৰ পিন্ধিব জানে তাবেতটো একো নাজানে কালি মাৰিব ৰাক্ষটো নাই মানুহে ৰাক্ষ চব মানুহে খায় সাপো খায় বেঙো খায় একো নাবাচে মানে চব খায় হাতীও খায় গৰু খায় চব মানুহে খায় ক'ত বেলেগ ৰাক্ষ মানুহে ৰাক্ষ আপোনাৰ হাতী আপোনাৰ ওচৰলৈ কেনেকুৱা টাইমত আহে আৰু আপুনি আপোনাক মানে সম্ভাষণ জনোৱা হাতী মানে এনেকুৱা টাইমত ৰিহাৰ্চেল কৰিব আমি আহিছোঁ বুলি বাঁহ চাঁত ভাঙিব কাঠ চাঁত ভাঙিব আহি আৰু আমাৰ ভোক লাগিছে আমি আৰু গাঁৱত সোমাব খোৱা বস্তু বিচাৰি যাওঁ তাৰপিছত কোনোবা ভয়ত যদি পলাই যায় ঘৰ ভাঙিলে খালে আৰু এইদৰে ধান চান কিবা আছে এইবোৰ বাৰীয়ে চাৰিয়ে কিবা কিবি খায় চবতকৈ ভাল আলু খান্দি পেলাই খোৱাটো ভাল লাগে আলু ভৰিটো এনেকুৱা কৰিব আৰু এনেকৈ বুটলিব সৰুতে এতিয়া আলু খোৱাটো চবতকৈ দেখি চাবা চাই থাকিলে ভাল মই 10 কুইণ্টেল ৰুইছিলোঁ তাত প্ৰথম বছৰ হওঁতে আৰু 50 কুইণ্টেল বিলাহী ৰাখিছে চব খালে সিহঁতে খায় আকৌ ঘৰো ভাঙিছে এতিয়া মা বিহু নহয় লাও পানী খাওঁ আপংটো খাওঁ আপং খাবলৈ পাই সিহঁতে নেৰাই হ'ল আৰু মাঘৰ বিহু পূৰা তেতিয়া চবেই আৰু হাতী কোনোদিন দেখা নাই ইমান জুম হাতী চবেই ভয়ত পলাইছে আৰু ঘৰ দুৱাৰ চব ভাঙিছে আৰু মানুহ ভাঙি ভাঙি খাই বহুত দিন ডেন্স লগালে এমাহ দিন ডেন্স লগালে সেই তেনেকুৱাবিলাক হয় আৰু আপোনাৰ এতিয়া সপোন কি আৰু ভৱিষ্যতে আপুনি কি কৰিম বুলি ভাবিছে ভৱিষ্যতে মানে কি মইতো মই আৰু কিমান বছৰনো থাকিম যিকেইদিন থাকি মই গছকে ৰুম আৰু এইবোৰ ফিল আপ কৰিব যোৱা ডিষ্ট্ৰিক্টটো যদি ফিল আপ কৰিব পাৰোঁ আৰু মোক এতিয়া গছ গছনি 20 ডিপাৰ্টমেণ্টে দিব নালাগে
তাতে আছে মানে অজস্র আছে তার গুটি তার হেৰি তার হিমুলতুলা তার মানুহ সেই ঘৰ হিচাপত মানুহ অর্থনৈতিকভাবে চলিব পাৰিব যেতু 1 কেজি হিমুলতুলা বিকিলে 120 টকা পাব তেওঁলোকে যদি হিমুলতুলাও বেছি চলে তার গুটিটো যদি মুক্তি দিয়ে মই এইখন বেছি দিন নালাগে সেউজিয়া কৰিব নিজে নিজে আৰু এবাৰ আৰু বেছি ভাল কলখ হল অটোমেটিক গছগছনি হ'ব তাৰ ডিএপিটো বেছি হ'ল গুটি বেছি লাগিব আৰু বগৰীটো দেখিলেতো গম দেখিবই নাই এইবোৰ বগৰী এইবোৰ সব হৰিণাই খাব গৰুৱে খাব এইবোৰ মানে গুটি সব সংগ্ৰহ কৰি দিব গৰুবিলাকে গোহালিত ইমান ইমানটো গুটি দিব ডেইলি 3 কেজি 4 কেজিকৈ গুটি সংগ্ৰহ কৰি য'ত নাই হোৱা সেইবোৰ খিচি খিচি গৈ থাকিম আৰু ৰুবও নালাগে সেইবিলাকক আৰু কিছুমান পুলি আছে লাখ লাখ পুলি তাৰ গছৰ তলত আছে সেইবোৰ উঘালি নিব ৰুব লাগে সেই ৰোৱাটোত যদি কোনোবাই সহায় কৰে সেই কলেজৰ ষ্টুডেণ্টখিনিক কৈছোঁ তোমালোকে এপ্ৰিল মে' জুন সেই 3 মাহত মোক সম্বোধন জনাবলৈ কোনো মাতিব নালাগে এইটো পেপাৰ দি দিবলৈ কৈছোঁ এই 3 মাহত মই নাযাওঁ তাৰমানে বহুত লছ হৈ যাব তেতিয়া যদি কোনোবাই সহায় কৰে কৰক নহ'লেতো আৰু যি পইচা চইচা লাগে মানুহ চানুহ লগাই নিজেও ৰুম আৰু হাতে কামে কৰিবলৈ সোনকালে সেউজীয়া হ'ব সেইটোকে মনত ভাবিছোঁ আপুনি আজি মানুহ মানে প্ৰকৃতি সংৰক্ষণৰ ক্ষেত্ৰত মানুহবোৰ সচেতন হৈছে বুলি আপুনি ভাবেনে নিজৰ জীৱনটোক ৰক্ষা কৰিবৰ কাৰণে নাই বা ভবা নাই মানুহবিলাক ভবা নাই এতিয়া ক'ৰবাত কাৰ্চিৰ শতকৰা 5 জনে সেইটো চিন্তা কৰিছে মেজৰিটি মানুহ আছে যেতিয়া মেজৰিটি মানুহে কৰিবলৈ হ'লে সেই গোটেই বিষয়টো এডভাৰ্টমেণ্টেল চায়েন্স পৰিৱেশ বিজ্ঞানটো এল পি স্কুলৰ পৰা শিকাব লাগে শিকালে তাক কেনেকৈ গছটো ৰুব লাগে কেনেকৈ কি কৰিব লাগে সেইটো মানে যদি কিতাপলৈকে মাষ্টৰে শিকায় ঘৰত শিকায় তাক যদি সংৰক্ষণ কৰি 5 বছৰত যদি পুলিটো ডাঙৰ কৰিব পাৰে সেইটো যদি মাথাত সোমাব পাৰে ল'ৰা ছোৱালীবোৰ আমাৰ দিনকেইটো পাৰ হৈ গ'ল ভৱিষ্যত যিবোৰ নৱপ্ৰজন্ম আছে সেইসকলক পান কৰে তেতিয়াহে পৃথিৱীখন বচাব পাৰিব নহ'লে তাৰ বাদে বচাব নোৱাৰা আশা নাই সেই ছাবজেক্টটো গোটেই বিশ্ববাসী কিতাপত সেইটোত সোমাই দিব লাগিব অকল আমাৰ ইণ্ডিয়াতে নহয় অসমতে নহয় গোটেই মানে বিশ্ববাসীয়ে সেইটো বস্তুটোত সোমাই ল'ব লাগে আমি ধৰক গ্ল'বেল চায়েন্স তাত য'ত মিটিঙো হৈছে সেইবিলাক মই চবেই গৱেষণা মানে সেইটোৱে কৈছোঁ আৰু মইতো নিজে ভাবিয়ে লৈছোঁ যে এই বিষয়টো যদি স্কুলত সোমাই দিব পাৰে তেতিয়া কিছু কামত আহিব আৰু এইটো এটা ছাবজেক্ট এই বেলেগে ল'ব লাগে তাৰ কাৰণে এজন শিক্ষকেই ল'ব লাগে তাৰ প্ৰেক্টিকেল মানে থকা সেই মাষ্টৰৰ অভিজ্ঞ প্ৰায় তেনেকুৱাই ছিলেকশ্যন কৰি ল'ব লাগে চায়েন্সৰে ল'ব লাগে কিন্তু প্ৰেক্টিকেল গছ ৰোৱা পৰা তুলি তালি ডাঙৰ কৰাৰ তাৰ অভিজ্ঞতাটো থাকিব আৰু সেইজন শিক্ষককে তাত নিয়োগ কৰিব লাগে প্ৰত্যেক স্কুলত তেতিয়া এটাই উদ্যোগ হ'ব যিহেতু চায়েন্সৰ ল'ৰাটো এল পি স্কুলৰ পৰা পাব তেতিয়া সেই ল'ৰাটোৰ নিজৰো হেৰি হ'ব এনে নিবনুৱা কৈছে বনোৱা কৰি ল'ব লাগিব আমি সেইবিলাক মানে মনোবাঞ্চাটো পূৰণ কৰিব লাগে এই নাৰিকলৰ উদ্যোগটো কৈছোঁ সেইটোতো বহু মানুহ এংগেজ হৈ যাব আৰু উদ্যোগো হ'ব আৰু এছিয়া মহাদেশক কিজানি প্ৰথম স্থান দখল কৰিব তেতিয়া অসমে সেই বিষয়টো মানে ছাবজেক্টটো ল'ব লাগে আৰু আমাৰ এইবোৰ মিনিষ্ট্ৰী ফৰ্মটোত লৈ এইবোৰ কাগজতো তাৰ 5 বছৰ এইবোৰ গুচি যাব এইবোৰ কাম নকৰে এওঁলোকে কাম নকৰে এইবোৰ মানে কৃষি বিশ্ববিদ্যালয় লগ কৃষি বন মন্ত্ৰালয় লগ সেইবোৰ ডিচিশ্যন ল'লে মানে সোনকালে অসম উন্নতি হ'ব আৰু পৃথিৱীৰ এখন আটক ধুনীয়া অসম গঢ়িবলৈ থল আছে সেই ক্ষেত্ৰত ঠিক আছে হ'ল উইল অভাৰ অ' অ'কে